দীঘলীয়া লকডাউনে সপোন চুরমাৰ কৰিছে এগৰাকী যুৱকৰ। কি কাম কৰিছিল যুৱকজনে? প্ৰথমে চাওক এটা দৃশ্য, যতে ততে পৰি আছে শ মৃত মুৰ্গী। এই দৃশ্য নগৰবেৰাৰ চেনিমৰা গাঁৱৰ। গাঁওখনৰ আবু তালেব নামৰ যুৱকজনে ব্যৱসায় ভিত্তিত আৰম্ভ কৰিছিল লোকেল মুৰ্গীৰ ফাৰ্ম। 1000ৰো লোকেল মুৰ্গী ৰাখিছিল ফাৰ্মখনত। কিন্তু লকডাউনে সকলো আশা চুৰমাৰ কৰিলে যুৱকজনৰ, কাৰণ লকডাউনত সকলো বন্ধ হৈ পৰাত প্ৰয়োজনীয় দৰৱ খুৱাব নোৱাৰাত জাকে জাকে মৰিছে মুৰ্গী। কেৱল এয়াই নহয়, প্ৰায় 6 বিঘা মাটিত ৰঙালাও খেতি কৰিও মূৰে কপালে হাত দিবলগীয়া হৈছে আবু তালেবে। খেতিতে পচিছে সখত এনে ৰঙালাও, বিক্ৰী কৰিব নোৱাৰাৰ বাবেই এনে অৱস্থাৰ সৃষ্টি হোৱা বুলি ব্যক্ত কৰিছে যুৱকজনে। চাকৰিৰ আশা এৰি শুদ্ধ ব্যৱসায় কৰি স্বনিৰ্ভৰশীলতাৰ সপোন দেখা আবু তালেবৰ সপোন চুৰমাৰ কৰিলে কৰুণাই। মই ব্যৱসায় কৰা নাই, খেতি কৰোঁ অলপ। খেতিখিনিতো মোটামুটি মোৰ মোটামুটি 50-60 হাজাৰ মান চালান দিছে, কিন্তু সেইখিনিও মিঠালাও হৈছিল। মিঠালাওখিনিও বজাৰত বিক্ৰী কৰিব নোৱাৰি লকডাউনৰ কাৰণে সেইখিনিও ৰখি গ'ল, সেইখিনিও কচি নষ্ট হৈ যায় আছে। আবু তালেবৰ দৰে বৃহত্তৰ নগৰবেৰ আন বহুত যুৱ ব্যৱসায়ী খেতিয়কৰ সপোন ধ্বংস কৰিলে কৰুণাতংকই। চৰকাৰে এনে যুৱকক উৎসাহিত কৰিবলৈ উপযুক্ত ক্ষতিপূৰণ আদায় দিয়াৰ ব্যৱস্থা কৰিবনে? নগৰবেৰাৰ পৰা আহমেদ ইমতিয়াজ বুলবুলৰ ৰিপোৰ্ট, টাইমছ, গুৱাহাটী।